বঙাইগাঁও জেলাৰ উত্তৰ অভয়াপুৰী সমষ্টিৰ মাজেৰে বৈ যোৱা আই নদীৰ ভয়ংকৰ গৰাখহনীয়া। চৰকাৰ প্ৰশাসন আৰু জনপ্ৰতিনিধিয়ে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে। যোৱা বছৰ আৰু এই বছৰত খহনীয়া কবলত পৰি তিনিখন গাঁও নদীৰ বুকুত বিলীন হৈছে। পাঁচটা পৰিয়াল ঘৰৰ নদীৰ বুকুত জাহ গৈছে। আনহাতে খহনীয়া ৰোধৰ বাবে পাৰ্কোপন আনি থৈছে যদিও ঠিকাদাৰে কোনো কাম কৰা নাই, সেয়ে খহনীয়া কালৰূপ ধাৰণ কৰিছে। স্থানীয় বিধায়ক আব্দুল বাতিন খন্দকাৰে খহনীয়া অব্যাহত থকা এলেকাত অহা নাই বুলি অভিযোগ কৰিছে, সেয়ে শীঘ্ৰে খহনীয়া প্ৰতিৰোধ ব্যৱস্থা হাতত লোৱাৰ দাবী জনাইছে অঞ্চলবাসীয়ে। বৰ্তমান এতিয়া পাঁচটা ফেমিলি গ'ল, এতিয়াই গ'ল উঠি, পাঁচটাই গিৰি এতিয়াই উঠি গ'ল 15 দিনৰ মাজত, ইয়াৰ আগততো গৈছেই। সেইবিলাক আৰু নকওঁ, বৰ্তমান যিবিলাক হৈছে আৰু যাই আছে। আপুনি আজি যাওক না কালি আহি এইটো নাপাব, কালি আকৌ আহিলে এইটোও নাপাব। চাওক আপুনি কিমান কৰি ভাঙি আছে, বৰ্তমান কোনো একটা সময় ভাঙা বাদ দিয়া নাই, চলি আছে তাৰ ভাঙা। কিন্তু আজিলৈকে আমাৰ চৰকাৰৰ তৰফৰ পৰা কোনো মানুহ আহি এইটা চোৱা নাই, কোনো বুদ্ধি সীতা বুদ্ধি আমাক দিয়া নাই। আমি এতিয়া এনেকৈ বহি আছোঁ আৰু আহোঁ আৰু ঘূৰি যাওঁ, আহোঁ আৰু ঘূৰি, মই কি কৰিম আৰু, একো কৰিব নোৱাৰোঁ। গতিকে আমি আশা কৰোঁ চৰকাৰৰ তৰফৰ পৰা যদি কিবা পাৰে আমাৰ কাৰণে সহায় কৰিব, এইখিনি ক'ম আৰু কি ক'ম আৰু। মানুহৰ দুৰ্গতি, ঘৰ ভাঙা, কেনেকৈ ক'ৰ ক'ৰ মানুহ আহিয়া এই মানুহবিলাক সহায় কৰে, আৰু আমি চৰকাৰৰ পৰ্যায়, আমি চৰকাৰৰ পৰা আমি একোটা সহায় নাপাওঁ, এটা গাড়ী নাপাওঁ, এটা অফিচাৰ নাপাওঁ, কোনো এটা মানুহ নাপাওঁ। ইয়াতে চাওকচোন এইবিলাক মানুহ, আজিতো ৰ'দ উঠিছে, আজিতো ভাল দিন, বেয়া দিনত যে কি দুৰৱস্থা হৈছে, ওপৰত পানী আছে, ৰাস্তাতে যাব নাযায়, গাড়ী এটা সি ডাবি যায়। এই যোৱা বানৰ পৰা ধৰক আজি 2 মাহ পাৰ হৈ গ'ল। আমাৰ মানিকপুৰ ৰাজহখণ্ড আৰু চিজনগ্ৰাম ৰাজহখণ্ডৰ অন্তৰ্গত বালাৰপেট আৰু বাঁছবাৰী যিখিনি গৰাখহনীয়া হৈছিল, আমি সঁচাকৈয়ে ভাবিছিলোঁ যে গৰাখহনীয়া আজি 1 মাহৰ আগৰ পৰা নহ'ব আৰু। কিন্তু দুৰ্ভাগ্যবশতঃ এইবাৰ বৰ্তমান 5টা গিৰি আমাৰ সম্পূৰ্ণ পানীত জাহ গ'ল। দুৰ্ভাগ্যক্ৰমে আমাৰ ৱাটাৰ ৰিচৰ্চৰ যিটো বিভাগীয়, এই বিভাগীয় কৰ্তৃপক্ষৰ পৰা আজি 8 গাড়ী পাৰ্কো আপৰ ফালে আমাৰ ব্ৰিজত জমা কৰি ৰাখিছে। কিন্তু তেখেতসকলে কি কাৰণত আজিলৈকে পানীত সেই পাৰ্কো নিক্ষেপ নকৰে, ডাইভাৰ্ট নকৰে, আমি বুজি নাপাওঁ। আমি ইমান অনুৰোধ বিনোৰোধ কৰাৰ পিছতো আমাৰ সেই পাৰ্কো দিয়া হোৱা নাই। গতিকে মই ভাবোঁ আপৰ পৰা যদি পাৰ্কোখিনি দিয়া হ'ল হয় প্ৰচেছমতে, আজি এই 5টা ঘৰ নাভাঙে কিজানি। গতিকে আজিও মোৰ লগত কথা হ'ল অফিচাৰৰ লগত, হ্যাঁ এটা ইঞ্জিনিয়াৰ, তেখেতে ক'ল আৰু দেৰি হ'ব, আৰু নদীৰ পানী শুকাব, তাৰপিছত দিব। গতিকে মই বিনম্ৰভাৱে ৰাইজৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ, যিখিনি ভাংছে ভাংছেই অতি তৰাম্বিতে যাতে আমাৰ এই পাৰ্কোবিলাক দিয়া হয় নদীৰ ভিতৰত, দিয়াৰ পিছত যাতে আমি আর গড়াখহনিয়ার কবলত নপরু। আর বাকি যিখিনি সদ্য সমাপ্ত যিখিনি পানীত জাগল এই পরিয়ালর কারণে যাতে আমার বঙাইগাঁওর উপায়ুক্ত মহোদয় যাতে যাতে সরকারিভাবে তেখেতসকলের কোনো ব্যবস্থা করে, এইখিনি মোর হরল গোহারি নিবেদন আর কি। মানিকপুরের পর স্থানুয়ার রহমান প্রধানীর রিপোর্ট, নারদ লাইভ।